চক আলু খেতি নকৰাকৈ কিমানখিনি আলু ওলালে চকচোন ক'ৰ পৰা ওলালে বাৰু এইবোৰ আলু हेलो एवरीवन কি খবৰ সকলোৰে আশা কৰো নিশ্চয় সকলো ভালে আছে পুনৰ এবাৰ মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ মই পিঞ্জুমনিয়ে আপোনালোকক স্বাগতম জনাইছো আৰু আজি মই এতিয়া প্ৰথমে আপোনালোকক দেখাই লম মোৰ চটৰ ওপৰত চাব মই আলু খেতি নকৰাকৈ কেনে ধৰণে আলু উলালে হেয়াই মই অকনমান আপোনালোকক প্ৰথমে দেখাই লম আৰু তাৰ পিছতে মই আপোনালোকক খুব ধুনীয়া এটা সহজে কৰিব পৰা চিলাই এটা দেখাম সকলোৱে কৰিব পাৰিব মেখেলা চাদৰত কৰিব পাৰিব বা বিভিন্ন ধৰণৰ কাপোৰত বেডশিটত কৰিব পাৰিব এতিয়া আপোনালোকে গাৰু কভাৰত কৰিব পাৰিব বিহু আহি আছে যেহেতু গাৰু কভাৰ কৰি সোনকালে কৰি কাৰোবাক উপহাৰো দিব পাৰিব বা ৰুমালতো কৰিব পাৰিব তেনে ধৰণে সকলো বুৰতে কৰিব পৰা এটা সহজ চিলাই আশা কৰো নিশ্চয় আজি ভিডিঅটো চাই ভাল পাব যদি আজি ভিডিঅটো চাই ভাল পায় এটা লাইক নিশ্চয় কৰিব কমেন্ট কৰি জনাব লগতে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেলটো প্ৰেছ কৰি অল কৰি দিব তেন্তে আহক এতিয়া দেৰি নকৰি ভিডিঅটো আৰম্ভ কৰো আলু খেতি নকৰাকৈ কিমানখিনি আলু ওলালে চকচোন ক'ৰ পৰা ওলালে বাৰু এইবোৰ আলু আপোনালোকক কম দেই এতিয়া মই সকলোবিলাক কথা হেল্ল' এভৰিৱান এতিয়া মই আপোনালোকক কওঁ ইমানবোৰ আলু ক'ৰ পৰা ওলালে এই মাছৰ কাৰ্টুনটোত এইটো কথাই ক'বলৈ লৈছোঁ এইফালে ঘৰৰ কাম চলি আছে এইবোৰ দেখিছেনে গোটেই চাউণ্ড হৈ আছে তথাপিতো মই কথাটো কৈ লওঁ বুলি ভাবিলোঁ ভাল লাগিছে আচলতে মানে আলু খেতি নকৰাকৈ যে আলু ওলালে ক'ৰ পৰা ওলালে সেয়া অকণমান থুলমূলকৈ কৈ থওঁ মই মানে এই মাছৰ কাৰ্টুনটোত পচন সাৰ কৰিবৰ কাৰণে আমি যিবোৰ খোৱা শাক পাচলি বাকলিবোৰ সেই বাকলিবোৰ মই ইয়াত পচন সাৰ কৰিবৰ কাৰণে দি গৈ আছিলোঁ বুজিছেনে আৰু তাৰ লগতে মই মাটিও অলপ এনেকৈ দি থৈছিলোঁ যাতে মানে পচন সাৰখিনি সোনকালে গেলি যায় সেইবাবে আৰু সেই তেনেকৈ থওঁতেই তাৰমানে তাত আলু বাকলি যে আছিলে আলু বাকলিৰ পৰা পোখালে আৰু যেতিয়া পোখালে তেতিয়া দেখিছোঁ পোখাওকচোন ভালেই লাগিলে কাৰণ মই তেতিয়া এই কাৰ্টুনটোত একো কৰা নাছিলোঁ যিহেতু আৰু তেনেকৈয়ে পোখাই পেলাই ইমানখিনি আলু ওলালে এয়া চাওকচোন এসাঁজ আলু ধুনীয়াকৈ হৈ গ'ল এসাঁজ মানে দুসাঁজেই হ'ব আৰু আলুখিনি খাওঁ বুলি ক'লে খুব ধুনীয়া হৈছে এয়া চাওকচোন মানে আলু খেতি নকৰাকৈ যে ইমানখিনি আলু ওলাইছে সেই পচন সাৰ কৰিবলৈ লোৱা সেই বাকলিৰ পৰাই গতিকে সেয়া ভাল লাগিলে যে অকণমান আপোনালোকক দেখাই দিলোঁ যে আলু খেতি নকৰাকৈও ইমানখিনি আলু ওলাই গ'ল সেয়াই অকণমান আপোনালোককো কৈ থলোঁ হেল্ল' এভৰিৱান আহক তেন্তে এতিয়া চিলাইটো শিকি লওঁ আৰু তাৰ বাবে মই এয়া লৈছোঁ এংকৰ সূতা যে আমি আনো আৰু তেতিয়া যে সূতাখিনি খালি শেষ হৈ যোৱাৰ পিছত এনেধৰণে খালী কাগজৰ এটা ৰাউণ্ড থাকি যায় সেই ৰাউণ্ডটোকে লৈ লৈছোঁ আৰু এটা মই হিচাপমতে এটা ৰাউণ্ড বনাই ল'লোঁ আপোনালোকে যদি ডাঙৰ কৰিব বিচাৰে ডাঙৰকৈ আঁকিব সৰু কৰিব বিচাৰিলে সৰুকৈ আঁকিব আৰু সেয়া আঁকি লোৱাৰ পিছতে মই এনেধৰণে এটা সমান ডিষ্টেঞ্চত ফুট দি লৈছোঁ আপোনালোকে মই কলমে আঁকি দেখাইছোঁ কিন্তু এই ৰাউণ্ডটো আপোনালোকে পাৰিলে পৰাপক্ষত পেঞ্চিলে আঁকিব তেতিয়া দাগটো থাকি নাযায় আৰু তাৰ বাবে মই এয়া এংকৰ সূতাই লৈছোঁ আৰু অকণমান ডাঠকৈ ল'ব তেতিয়াহে এই চিলাইটোৰ কাৰণে ভাল হ'ব আৰু প্ৰথমেই মই এনেধৰণেই ফুটটোৰ পৰা ওপৰলৈ এটা দাগ দি গৈছোঁ এনেধৰণেই এটা ফাঁক কৰি পেলাই অকণমান ডিষ্টেঞ্চ এৰি পেলাই এনেধৰণে বেজিটো ভৰাই গৈছোঁ আৰু খুব সহজে কৰিব পৰা এটা চিলাই বহুতে হয়তো জানিবও পাৰে আৰু যিসকলে নাজানে বা যিসকলে চিলাই একেবাৰে কৰা নাই তেওঁলোকৰ বাবে আজি এই ভিডিঅ'টো উপকৃত হ'ব তেন্তে ভিডিঅ'টো শেষলৈকে চাব বুলি মই আশা কৰিলোঁ এয়া দেখিলেনে মই গোটেই চাৰিওটা ৰাউণ্ডত এনেধৰণেই দাগবোৰ দি ল'লোঁ অকণমান ফাঁক এৰাকে তেতিয়া চিলাইটো কৰিব পৰাকৈ আচলতে আৰু আপোনালোকে এতিয়া চাওক এই যে ফাঁকটো দিছিলোঁ কিহৰ কাৰণে দিছিলোঁ এয়া দেখিলেনে এনেধৰণেই আন এটা কালাৰ লৈ অকল বেজিটো ওপৰৰ পৰা ওপৰলৈ উলিয়াই এই চিনটোত ভৰাই এনেধৰণেই এটা ফুলৰ আকৃতি দিবলৈ চেষ্টা কৰিছোঁ ভিডিঅ'টো চাই গৈ থাকিলে আপোনালোকে দেখা পাই যাব
এয়া দেখিলেনে এটা প্ৰথম ৰাউণ্ডটো মই এনেধৰণে কৰি ল'লোঁ আৰু যিহেতু ফাকবোৰ ৰৈ গৈছে মাজে মাজে দেখিছেনে, গতিকে ফাকবোৰ ৰৈ যোৱাৰ কাৰণে আপোনালোকে পুনৰবাৰ কৰিব লাগিব। কিন্তু তাৰ আগতে মই বেজিটোৱে আপোনালোকক আনটা ডিজাইন দেখাইছোঁ যে 2ডাল সূতা টানি চিলাই দিলেও এটা আনটা ডিজাইন হয়, তেনেধৰণেও আপোনালোকে কৰিব পাৰিব যে সেয়াই মই অকণমান দেখাই দিলোঁ। তাৰপিছতে এয়া মই পুনৰবাৰ ডাবল ৰাউণ্ড মাৰিছোঁ আৰু 3টামান ৰাউণ্ড দিলে বেছি ডাঠ হ'ব, কিন্তু মই 3টা ৰাউণ্ড নেমাৰোঁ। কি কৰিম মই পিছলৈ আপোনালোকে চাই গৈ থাকক, তেতিয়াই গম পাব। ৰাউণ্ডকেইটা মাৰি লোৱাৰ পিছত মই এয়া মাজে মাজে এটা নট চিলাই দিছোঁ আৰু তাৰ মাজৰ ফাকটো যে অকণমান এয়া দেখিছে, তাৰ মাজৰ ফাকটো মই বেজিটো ভৰাই পুনৰ অকণমান ডাঠ কৰি দিছোঁ আৰু তাৰ একেবাৰে মিডল পইণ্টত মই এটা ষ্ট'ন বহাব লৈছোঁ। এয়া ষ্ট'নটো আঠা দি বহাই দিছোঁ। এনেধৰণেই আজি মই এই সহজ ডিজাইনটো আপোনালোকক দেখালোঁ। আশা কৰোঁ নিশ্চয় আজি এই ডিজাইনটোৰ পৰা আপোনালোকে অকণমান হ'লেও উপকৃত হৈছে বা শিকিব পাৰিছে। তেনেহ'লে আজিলৈ আহিছোঁ পুনৰ আন এটা ভিডিঅ'ৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ। বাই বাই।